নমস্কাৰ সকলোলৈকে, গুড আফটাৰনুন সকলোকে। কেইযোৰমান খুব ধুনীয়া হোৱাইট কটন উনি কাপোৰ লৈ আহিছোঁ সৰু এটা ভিডিঅ'লৈ। এইযোৰা হৈছে খুব ধুনীয়া হোৱাইট কটন উনি যোৰা, খুব সুন্দৰকৈ ৰেডি কৰি থোৱা আছে, 2300 টকাত ল'ব পাৰিব। এইযোৰ সৰু সৰু বিন্দি বুটা কৰা হৈছে, 2300 টকাত ল'ব পাৰিব। এইযোৰ খুব ধুনীয়াকৈ সৰু সৰু বিন্দি বুটা কৰা হৈছে আৰু কাপোৰযোৰ খুব সুন্দৰকৈ ৰেডি কৰি থোৱাই আছে, 2300 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা। এইযোৰ অকল পাৰ্পলত কৰা হৈছে, এইযোৰ খুব সুন্দৰকৈ ৰেডি কৰি থোৱাই আছে, 2300 টকাত ল'ব পাৰিব। এইযোৰ হোৱাইটতে খুব ধুনীয়া, এইযোৰ ৰেডি কৰি থোৱাই আছে, 2300 টকাত ল'ব পাৰিব এইযোৰা। এইযোৰ কপাৰ গুণা আৰু চিগিন কালাৰ দি কৰা হৈছে, ৰেডি কৰি থোৱাই আছে, এইযোৰা 2300 টকাত ল'ব পাৰিব। এইযোৰ 2300 টকাত ল'ব পাৰিব। আৰু ভাল লাগিলে আমাৰ 700-270-8933 নম্বৰটো যোগাযোগ কৰিব নাপাহৰিব। এইযোৰো মেহেন্দ্ৰিগিন কালাৰত কৰা হৈছে, সৰু সৰু বিন্দি বুটা কৰি, এইযোৰো 2300 টকাত ল'ব পাৰিব।